ইটাগুড়িয়া, ইটাগুড়িয়া আকহিব গ্লোসি এবিজ বুলি কয় ইংরাজিত। তো এইবিধ চৰাই কাজিৰঙালৈ অহা মোৰ অভিজ্ঞতাৰ পৰা দেই, মই 3 বছৰমান আগৰ পৰাই চৰাইবিধ মানে দেখিছোঁ, প্ৰায় মানে আহে। আৰু ইয়াৰ লগত আৰু এটা আকহিবক আহে, সেইটো হ'ল কলামৰীয়া আকহিবক, আৰু সিহঁতকো দেখা পোৱা যায়। সেইটো কমন আছিলে, সেইটোতো দেখা পোৱা যায়, কিন্তু এই গ্লোচি এবিছটো কিছুদিন আগৰ পৰাহে, কেইবছৰমান আগৰ পৰাহে দেখিবলৈ পোৱা গৈছে কাজিৰঙাত। তো আৰু মানে এতিয়া কি হৈছে, এইবছৰ অলপ বেছি ঘনত্ব বেছি হৈছে সিহঁতৰ গ্লোচি এবিছৰ, কাৰণটো কি নাজানো, কিন্তু এই গ্লোচি এবিছ প্ৰথম অৱস্থাত ভাৰতৰ পশ্চিম ভাৰতত পোৱা গৈছিলে, পশ্চিম ভাৰতত পোৱা গৈছিলে। আৰু গ্লোচি এবিছে কি হয়, সিহঁতি থাকে এনেকুৱা জেগাত য'ত আপোনাৰ মানে মাৰ্চি এৰিয়া বুলি কয় ইংৰাজীত, আপোনাৰ য'ত পানী থাকে, পানী সচৰাচৰ য'ত থাকে, আৰু পুখুৰী খাল বিল এনেকুৱাবিলাক য'ত থাকে, তেনেকুৱা জেগাৰ আশে পাশে সিহঁতি নেষ্টিং কৰে। সিহঁতৰ স্বভাৱটো তেনেকুৱা ধৰণৰ। আৰু সিহঁতি কি কৰে, এই আপোনাৰ মাটিৰ তলত থকা মানে বোকা পানী বা মাটিৰ তলত থকা মানে কেঁচু, তাৰপিছতে ধৰক আমাৰ ইয়াত এতিয়া পোৱা যায় তুৰা মাছ, বটিয়া মাছ, এনেকুৱা ধৰণৰ বস্তুবিলাক সিহঁতৰ মানে ঠোঁটেৰে সিহঁতি বোকাৰ ভিতৰৰ পৰা তলৰ পৰা উলিয়াই আনি পেলাই মানে সিহঁতি খায়, মানে সেইটো এটা সিহঁতৰ মানে স্বভাৱ। তো সেইকাৰণে হয়তো আজি যিটো আপোনালোকে দেখিলে, মই ছবিত দেখিছোঁ আপোনালোকৰ হেৰিত, তাত দেখিছোঁ যিডোখৰ জেগাত আপোনালোকে হেৰি অনুমান কৰিছে তাত অলপ অলপ মেটেকা আছে, আৰু কিছু খুব কম পৰিমাণে বোকা মানে পানী বোকা আছে। তো তাত আপোনাৰ সিহঁতক দেখা গৈছে। তো সিহঁতি সেই বোকাৰ তলত বোধ হয় বটিয়া মাছ বা তুৰা মাছ এনেকুৱা ধৰণৰ বস্তু কিছুমান পাইছে, আৰু সিহঁতি কেঁকুৰা খাই ভাল পায়, কেঁকুৰা সিহঁতৰ প্ৰধান খাদ্য, তেনেকুৱা ধৰণৰ মানে সেইবিলাক বস্তু খাই পেলাই সিহঁতি ভাল পায়। আৰু সেই বোধহয় কাজিৰঙাত তেনেকুৱা বিল খাল বিল আছে কাৰণে সিহঁতি কিবা কাৰণত মাইগ্ৰেট কৰি কৰি আহি পেলাই ইয়াতে মানে আহি পেলাই হেৰি কৰিছে। আৰু আপোনালোকে ভাবি লওক, যদি কেনেবাকৈ এই গ্লোচি আইবিছ আপোনাৰ এই আমাৰ ফেব্ৰুৱাৰী মাৰ্চলৈকে, যদি মাৰ্চৰ পিছত যদি কেনেবাকৈ ইয়াত ৰৈ যায়, সিহঁতি আমাৰ হেৰি হৈ যাব মানে আপোনাৰ লোকেল লোকেল স্থানীয় আপোনাৰ চৰাইলৈ পৰিৱৰ্তিত হ'ব পাৰে, তাৰমানে তেনেকুৱা আশা কৰা যায়। পৰিভূমি কিন্তু পৰিভূমি হ'লেও আমাৰ ইণ্ডিয়ান বাৰ্ডেই হয়, তো সেইটি পৰিভূমি। কিন্তু ইণ্ডিয়ান বাৰ্ডো তেনেকৈ মানে কি হয়, পশ্চিম ভাৰতৰ পৰা আহি পেলাই আহি আহি আপোনাৰ নৰ্থ ইষ্ট আপোনাৰ ইণ্ডিয়াত, পূব অসম, পূব হেৰি আপোনাৰ উত্তৰ পূব মানে উত্তৰ পূব ভাৰতত আহি পেলাই পোৱাটো মানে এটা হেৰি আৰু কথা, ভাল কথা মানে। হয় হয় হয়। আৰু যি বাৰ্ডাৰ্ছ যিসকলে বাৰ্ডাৰ্ছ যিবিলাক আছে, যিসকলে চৰাইৰ ওপৰত গৱেষণা কৰিছে, তেখেতসকলে মোতকৈ বেছি জানিব, কিন্তু মই মানে মোৰ অভিজ্ঞতাৰ পৰা মই যিটো পাইছোঁ সেইটো আপোনালোকক জনালোঁ আৰু।